नमस्कार निरूपा लाइफस्टाइल चैनल टिलो आपनालोक सकलोके स्वागतम जनाय पुनर एटा नतुन भिडिओ आरम्भ करबोले लैछो आशा करिछो आपनालोक सकलो भाले आसे सकलो भाले थाकक ताके कामना करिछो फ्रेंड्स आपनालोके जानि होयतो आसरित होबो आजि मय आपनालोक जेतु क्रीम बनाय देखम आपनालोके मार्केटत जदि ए क्रीमतो किनिबोले जाय तेतिया आपनालोके 2000 टकार पुरा 5000 टका भरिबो लागिबो खुनिबोले होयतो आसरित लागिसे आरो ए क्रीमतो मय आपनालोक एक टका पैसा खर्च नकरा कोई घरते बनाय देखुआ आपनालोके मु खुदि थाके सालर विभिन्न समस्यार बारे आमी केने धरनर क्रीम व्यवहार करिबो पारो ए बारे आजि मय आपनालोकर माजले घरते बनुआ एटा नाइट क्रीम लय आहिसु जेतु क्रीमत कोनो धरनर केमिकल नाय 100% नेचुरल हाय एतु एटा घरुआ एंटी एजिंग क्रीम हाय कोनि जदि बयखत कय देखात खुरु होय थाकिबो बिचारे आपनार सालखन जदि आपनि धुनिया कय राखिबो बिचारे तेतिया आपनालोके ए क्रीम तो व्यवहार करिबो पारे ए क्रीम तो बनाबोले मय एटा सिक्रेट इनग्रेडिएंट एड करिसु तार बिषय म आपनलक खबिहे कम यार कारणे आपनलके भिडीयोटु एकेबारे शेख लगे चाय थाकिबो लागिब जदि टपिकटु ভাল লাগিছে ভিডিওটো এটা লাইক কৰি দিব প্ৰথমবাৰ বাবে যদি নিৰুপা লাইফষ্টাইল চেনেলটোত আহিছে সাবস্ক্রাইব বাটনটো ক্লিক কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেনেহলে বলো পলম নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰো ক্ৰীমটো লগাবলৈ 17-18 বছৰ বয়সৰ পৰা আপোনালোকে আৰম্ভ কৰি দিব পাৰে কিয়নো ঘৰুৱা বস্তুৱে বনাইছো ইয়াত কোনো ধৰণৰ সাইড এফেক্ট নাই এটো এটা এনেকুৱা ক্রিম হয় যিয়ে আপোনাৰ ছালৰ উজ্জ্বলতাটো বৃদ্ধি কৰিব ইয়াৰ লগতে আপোনাৰ ছালখন টাইট কৰিব যাতে আপোনাৰ ছালখন সোনকালে ঢিলা হৈ নাযায় ছালত বলি ৰেখা বা বয়স হৈছে নপৰে ক্রিমটো যদি আপোনালোকে ফ্রিজত স্টোর কৰি ৰাখে তেতিয়া এসপ্তাহ ব্যৱহাৰ কৰিব পাৰে তেনেহলে বলক চাই লওঁ এই সিক্রেট ইনগ্রেডিয়েন্টটো কি এই ক্রিমটো মই কেনেকৈ তৈয়াৰ কৰিলোঁ यार बाबे मय लैछु आयुर्वेदिक औषधि गुण सम्पन्न अपराजिता फुल बर्तमान ब्यूटी इंडस्ट्रीत जथेष्ट जनप्रिय हो पड़िछे अपराजिता फुल मार्केटत एतिया इयार पाउडर इयार फुल अपराजिता फुलर साह इयार विभिन्न धरणर क्रीम जथेष्ट दामत बिक्री होय आछे अपराजिता फुलत जथेष्ट मात्रात एंटीऑक्सिडेंट पुआ जाय इ आमार कोलेजेनर प्रोडक्शन तो बृद्धि करे जार फलत स्किन खन देखात कम बयखिया जे लागिबो स्किन खन टाइट हबो ইয়াত এন্টি ইনফ্লামেটরি প্রপার্টিসও আছে যার ফলত আপোনাৰ স্কিনত হোৱা ইনফেকশন বা খজুৱতি দূৰ কৰিব অপরাজিতা ফুলৰ আপোনালোকে কেবাটাও ভেৰাইটি পাই যাব এটা বগা আহে এটা নীলা আহে আৰু মোৰ ওচৰত যিটো আছে অলপ পাতল বেঙুনীয়া হয় মই একেবাৰে কমকৈ লৈছোঁ খুব 2-3 পাহমান মই ফুল লৈছোঁ এইদৰে মই ফুলৰ পাহিখিনি মই গুচাই লৈছোঁ ইয়াৰ আগত যিটো মই জবা ফুল দেখুৱাইছিলোঁ ইয়াৰ প্ৰচেছটো একেই হয় ইয়াৰ কাৰণে আপোনালোকে গৰম পানী দি পেলাই ফুলখিনি তিয়াই ৰাখিব পাৰে গৰম পানীত আৰু যেতিয়া গৰম পানীত তিয়াই ৰাখিব তাৰপিছতে দেখিব কালাৰটো একেবাৰে ফুলৰ কালাৰটো পানীৰ লগত মিক্স হৈ যাব ইয়াৰ পাছত আপোনালোকে এই যিখিনি পানী আছে পানীৰ সৈতে এই ফুলখিনি আপোনালোকে পিচি ল'ব পাৰে পিচি লোৱাৰ পাছত আপোনালোকে ভালদৰে চেকি পেলাই ইয়াৰ ৰসখিনি উলিয়াই ল'ব খুব ধুনীয়া এটা কালাৰ আহিছে এয়া প্ৰকৃতিয়ে দিয়া কালাৰ ইয়াত কোনো আৰ্টিফিচিয়েল কালাৰ নাই যিটো আমি কেৱল প্ৰকৃতিৰ পৰা পাইছোঁ যি আপোনাৰ ছালৰ উজ্জ্বলতা বৃদ্ধি কৰিব ছালখন ধুনীয়া কৰাত সহায় কৰিব আৰু ইয়াৰ পাছত মই এই ক্ৰীমটো বনাবলৈ 2-3 বস্তু ইয়াৰ লগত এড কৰিম ইয়াৰ লগত মই এচামুচ এলোভেৰা জেল দিছোঁ যদি আপোনাৰ স্কিনখন ড্ৰাই হয় তেতিয়া আপোনালোকে এচামুচ বাদাম তেল নহ'লে নাৰিকল তেল এড কৰিব পাৰে মই এচামুচ কোকোনাট ভার্জিন অয়েল ইয়ার লগত এড কৰিছো যদি আপোনাৰ স্কিনখন অয়েলি হয় তেতিয়া আপোনালোকে অয়েল এড নকৰিলেও হল এলোভেৰা জেল এড কৰিব আৰু শেষত মই দিছো লেমন গ্রাস এসেনশিয়াল অয়েল যিটো অয়েল এড কৰাৰ পাছত আমাৰ ক্রিমটো সোনকালে বেয়া হৈ নাযায় আৰু এই লেমন গ্রাস এসেনশিয়াল অয়েলৰ বহুত বেছি বেনিফিটস আছে স্কিন বেনিফিটস মই ইয়াৰ বিষয়ে আপোনালোকক বেলেগ ভিডিওতে মই শেয়ার কৰিম ইয়াৰ বিষয়ে ইয়াৰ বেছি নালাগে খুব এক বা 2-3 টোপালমান মই ইয়াত এড কৰিছোঁ এতিয়া গোটেইকেইটা সামগ্ৰী খুব ভালদৰে মিক্স কৰিম যাতে আমাৰ ক্ৰীমটো তৈয়াৰ হৈ যায় এইদৰে আপোনালোকে লৰাই থাকিব আৰু চাব খুব ধুনীয়া এটা ক্ৰীম তৈয়াৰ হৈ যাব এই ক্ৰীমটো আপোনালোকে ৰাতি শোৱাৰ আগত ব্যৱহাৰ কৰিব মই কৈছোঁ এইটো এটা নাইট ক্ৰীম হয় এটা এণ্টি এজিং ক্ৰীম হয় আপোনালোকে ফ্ৰিজত ষ্টোৰ কৰি ৰাখিব এসপ্তাহৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে ভালদৰে যেতিয়া আপোনাৰ স্কিনখন ক্লিন কৰিব ক্লিন কৰাৰ পাছতে আপোনালোকে এই ক্ৰীমটো আপোনাৰ স্কিনত এপ্লাই কৰিব আশা কৰিছো আপোনালোকৰ ভিডিঅটো চাই ভাল লাগিলে আপোনালোকে ঘৰতে বনাব আৰু ব্যৱহাৰ কৰিব কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এটা নতুন ভিডিঅ'লৈ মই দীপাঞ্জলি পুনৰ আহিম আপোনালোকৰ মাজলৈ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ